দুটা সংবাদলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি করিমগঞ্জের বদরপুর ঘাটত এক কোটি টাকার নিচা জাতীয় টেবলেট জব্দ ছয় নং রাষ্ট্র ঘাইপথত করিমগঞ্জ আরক্ষী অভিযান চলায় নিচা জাতীয় টেবলেট সহ এজনক আটক করেছে করিমগঞ্জের আরক্ষী অধীক্ষক পার্থপ্রতিম দাসের নেতৃত্বত চলিছিল ড্রাগস বিরোধী অভিযান অভিযানের সময় 10,000 ইয়াবা টেবলেট উদ্ধার করে আরক্ষী আরক্ষীর জালত পড়েছে কাছাৰৰ কাটিগড়ার তারিনপুরের দিলবার হুসেন চৌধুরী প্রশাসনে বাঁহৰ দলং উচ্ছেদ করাক লৈ মঙ্গলদৈত উত্তপ্ত পরিস্থিতি উত্তেজিত রাইজে ক্ষতি সাধন করলে এক্সিবিটর লেসি আর রাইজর মাজত সংঘাতত গুরুতরভাবে আহত হয়েছে এজন বৃদ্ধ ব্যক্তি মঙ্গলদৈর ঘাটপাড়ত জল পরিবহন বিভাগে নির্মাণ করেছিল বাঁহৰ দলং ইপিনে একেখন নৈতে রাইজেও নির্মাণ করেছিল আন এখন দলং জল পরিবহনের দলঙেরে পারাপার হলে দিব লাগিছিল ধন সেইবাবে রাইজে নিজাকৈ নির্মাণ করেছিল বাঁহৰ দলং আজি প্রশাসন উচ্ছেদ করবলে গৈছিল প্রশাসনে উচ্ছেদ করবলে গৈছিল রাইজে নির্মাণ করা দলংখন সেইবাবে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় জিমনাস্টিকর পর অবসর গ্রহণ জিমনাস্ট দীপা কর্মকার বিগত 25 বছরে জিমনাস্টিকের জড়িত আছিল দীপা কর্মকার প্রশিক্ষক সোমা নন্দীর অধীনত আরম্ভ করেছিল জিমনাস্টিক জীবন শিল্পী নীলপবন বড়ার বঁটা প্রাপকর নাম ঘোষণা পশ্চিম বড়াগাঁও নিবাসী বিশিষ্ট ভাস্কর্য শিল্পী সোনারাম নাথলৈ এবেলি আগবঢ়া হয়েছে 2024 বর্ষর বঁটা মৈদাম বেলতলা লক্ষ্মী মন্দির সার্বজনীন দুর্গা পূজা সমিতিয়ে 8 অক্টোবর প্রদান করব এই বঁটা গুৱাহাটী বিশ্ববিদ্যালয়ের আরসিসি ওয়ান আর আরসিসি টুর ছাত্রসকলে করা প্রতিবাদন অন্ত ছাত্রসকলে করা দাবি সমূহ মানি লয় বিশ্ববিদ্যালয় কর্তৃপক্ষ সোমবারে পয়ার ভাগতে বিশ্ববিদ্যালয় কর্তৃপক্ষ জাননী যোগে সদরি করব সকলো কথা পূর্বর দরে আরসিসি ওয়ান আর আরসিসি টু ছাত্রাবাসত বিশ্ববিদ্যালয় কর্তৃপক্ষ প্রদান করে বিদ্যুৎ সংযোগ শিক্ষার্থীসকলের দাবি অনুসরি সোমবার পূজা পর্যন্ত বন্ধ থাকিব পাঠদান 2024 চিকিৎসা বিজ্ঞানের নোবেল বঁটা বিজয়ীর নাম আজি আনুষ্ঠানিকভাবে ঘোষণা করা হয়েছে নোবেল এসেম্বলিয়ে আজি ঘোষণা করা অনুসরি এবার চিকিৎসা বিজ্ঞানের নোবেল বঁটা লাভ করেছে ভিক্টর এম্ব্রোস আর গেরি রুফকুনে চিকিৎসা বিজ্ঞানী মাইক্রো আর এন এর আবিষ্কার আর জিন অভিব্যক্তি নিয়ন্ত্রণত ইয়ার ভূমিকার বাবে যুটিয়াভাবে এই সম্মানীয় বঁটা প্রদান করা হয়েছে ডিমৌ কলেজের মারপিটর ঘটনা জড়িত দুই ছাত্র বরখাস্ত 15 দিনের বাবে কলেজের বরখাস্ত ছাত্র দুজনক স্নাতক তৃতীয় সান্নাসিকর এজন আর প্রথম সান্নাসিকর এজন ছাত্রক বরখাস্ত করা হয়েছে শারীরিক অসুস্থতার বাবে রতন টাটা চিকিৎসাধীন বলে উলোয়া বাতরি স্বয়ং রতন টাটাই নস্যাত করেছে বিশিষ্ট উদ্যোগপতি তথা অসম বৈভব রতন টাটাই কলে যে তেওঁৰ স্বাস্থ্যক লৈ চিন্তাজনক একো হোৱা নাই পার্থক্যজনিত নিয়মীয়া স্বাস্থ্য পরীক্ষার বাবেহে তেওঁ হাসপাতাললৈ গৈছিল কলাক্ষেত্রত কৃষি বিভাগের যন্ত্রপাতি বিতরণ অনুষ্ঠান মুখ্য অতিথি হিসাবে অংশগ্রহণ করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার লগতে কৃষিমন্ত্রী অতুল বরা কৃষি যন্ত্রপাতি সমূহ লাভ করা সমিতিসমূহৰ সৈতে বার্তালাপত মিলিত হয় মুখ্যমন্ত্রী এই অনুষ্ঠানতে ভূমি স্বাস্থ্যপত্র বিতরণ করা হয় ইয়ার উপরে ভার্চুয়ালি মুক্তি করে একটি কৃষি জ্ঞান কেন্দ্র রোতা ভিতরত অতুল বরা কাষত লৈ চালকর আসনত বহিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা রাজ্যত পুনৰ নিযুক্তি প্রক্রিয়ার ক্ষেত্র সবল খোঁজ জিএমচিএইচৰ প্রেক্ষাগৃহত মুখ্যমন্ত্রীর উপস্থিতিত নিযুক্তি পত্র বিতরণী অনুষ্ঠান 385 প্রার্থীক নিযুক্তি পত্র বিতরণ মুখ্যমন্ত্রী কারিকরী শিক্ষা সঞ্চালকালয়ত 183 উচ্চ শিক্ষা সঞ্চালকালয়ত 81 রাজ্যিক শিক্ষা গবেষণা আর প্রশিক্ষণ পরিষদত 20 প্রবক্তা নিযুক্তি দিয়ার লগতে স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগত 101 নিযুক্তি পত্র বিতরণ মুখ্যমন্ত্রী অসম বিধানসভা সচিবালয়ের কর্মচারী হাহাকার সচিবালয়ের শতাধিক কর্মচারীলৈ কারণ দর্শোৱাৰ জাননী গান্ধী জয়ন্তীর অনুষ্ঠানত উপস্থিত নথকার বাবে কঠোর সিদ্ধান্ত সচিবালয় কর্মচারী খেরেঙা উপস্থিতিক লৈ অসন্তুষ্ট হৈছিল উপাধ্যক্ষ ডক্টর নিমল বড়ো 1 অক্টোবৰত জাননী দি সকলোকে গান্ধী জয়ন্তী কার্যসূচীর অংশ লবলৈ নির্দেশ দিছিল সচিবালয় কিয় উপস্থিত নাছিল তার উত্তর 7 দিনের ভিতর দিয়ার নির্দেশ উত্তর যদি পতিয়নযোগ্য নহয় তেন্তে দরমহা কর্তন হব আর অন্যান্য পদক্ষেপ লওয়া হব বলে কোৱা হৈছে পেলেস্তাইনের বিরুদ্ধে ইসরায়েলের যুদ্ধ বন্ধ করার দাবিত ভারতের বাওপন্থী দলসমূহের প্রতিবাদ গুয়াহাটী ক্লাবর রটারীত অনুষ্ঠিত হয় এই প্রতিবাদ ভারতত নির্মিত যুদ্ধাস্ত্র ইসরায়েললৈ যোগান বন্ধ পেলেস্তাইনক স্বাধীন রাষ্ট্র হিসাবে স্বীকৃতি প্রদানের দাবিত এই প্রতিবাদ বড়ো কছাৰীৰ স্বায়ত্তশাসিত পৰিষদৰ বিয়াগম কেলেংকাৰী চিএম ভিজিলেন্সত হাজিৰ নিপন থলুৱা ছবি নিৰ্মাতা নিপন থলুৱাই পৰিষদৰ ঠিকাৰ কাম কৰাৰ নামত লুটিছিল কোটি কোটি টকা পৰিষদৰ দুৰ্নীতিক লৈ চিএম ভিজিলেন্সত গোচৰ ৰুজু হোৱাৰ পাছতে পলায়ন কৰিছিল নিপন থলুৱাই পাকিস্তানৰ কৰাচীত ভয়ংকৰ বিস্ফোৰণ কৰাচীৰ জিন্না আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সমীপত হোৱা বিস্ফোৰণত 3 জন চীনা অভিযন্তাৰ মৃত্যু হৈছে আহত হৈছে বহু পাকিস্তানী 17 লোক বিস্ফোৰণত বলি হোৱা অভিযন্তাৰ দলটোৱে কিন্ধ প্ৰদেশৰ এটা জলবিদ্যুৎ প্ৰকল্পত কাম কৰিছিল পাকিস্তানের বেলুচিস্তানের বিচ্ছিন্নতাবাদী দল বেলুচিস্তান লিবারেশন আর্মিয়ে ইতিমধ্যে বিস্ফোরণের দায়িত্ব স্বীকার করেছে শেহতীয়াকৈ বেলুচিস্তান লিবারেশন আর্মিয়ে দেশখনের ভিন্ন প্রান্তত বিভিন্ন প্রকল্পত কাম করে থাকা চীনা নাগরিকক আক্রমণের লক্ষ্য করে লৈছে
কটন বিশ্ববিদ্যালয়ত পুনৰ ভোটগণনা স্থগিত মহাধিবক্তাৰ পৰামৰ্শৰ বাবে কৰ্তৃপক্ষ স্থগিত ৰাখিছিল ভোটগণনা ভোটগণনা স্থগিত হোৱাক লৈ পুনৰ কটন শিক্ষাৰ্থী প্ৰতিবাদ স্থগিত নৱনিৰ্বাচিত ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ অনুষ্ঠান জামুগুৰি হাটৰ মহেখাতি গাঁৱৰ নামঘৰত নিশা চোৰৰ উপদ্ৰৱ নামঘৰৰ নগদ ধনৰ লগতে কাঁহ পিতলৰ লক্ষাধিক টকাৰ সামগ্ৰী লৈ উঠাও হয় চোৰ নামঘৰত থকা গুণমালা পুথিখনো ফালি চিৰি লণ্ডভণ্ড কৰে চোৰৰ দলটোৱে গুৱাহাটীৰ পানীখাইটিস্থিত এটা উদ্যোগে ভয়াৱহ বিপদ মাতিছে পানীখাইটি অঞ্চলবাসীলৈ এটা ব্যক্তিগত কাৰখানাই অঞ্চলটোৰ মাটি পানী বায়ু প্ৰদূষণ কৰাৰ অভিযোগ ৰাইজৰ যাৰ ফলত বিভিন্ন ৰোগত আক্ৰান্ত হৈছে অঞ্চলটোৰ বাসিন্দাসকল ইপিনে অঞ্চলটোৰ ৰাইজে পানীখাইটি আৰক্ষীক সমগ্ৰ ঘটনা লিখিতভাৱে অৱগত কৰাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত চলাই শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস প্ৰদান কৰিছে অঞ্চলবাসী দবকাৰ জবৰাখোৱা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনাত যাতে মৃত্যু হৈছে ৰাকেশ চাহু নামৰ এগৰাকী বাইক আৰোহী দ্ৰুতবেগী বাইকখনে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মৰাৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনাটো দুৰ্গা পূজাৰ প্ৰাক্ষণ কৰিমগঞ্জত পাচলি লৈ হাহাকাৰ অৱস্থা বিগত কিছুদিনৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত নষ্ট হৈছে বহু পাচলি যাৰ বাবে কৰিমগঞ্জৰ পাইকাৰী বজাৰত নাটনি হৈছে পাচলি শিৱসাগৰত দহটা জাতীয় সংগঠনৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ শিৱসাগৰ দলমুখ চাৰিআলি প্ৰতীকী স্মাৰ্ট মিটাৰ দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীয়ে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগান দি প্ৰতিবাদকাৰী গুৱাহাটীৰ গণেশ মন্দিৰৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা বাইক আৰু ছুইফ্ট ডিজায়াৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী এজন যুৱক আৰু এগৰাকী যুৱতী দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে ছুইফ্ট ডিজায়াৰ বাহনখনৰ পলায়ন মহানগৰীৰ জু ৰোডৰ উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা দেওবাৰে নিশা সুৰাৰ আগিত মাতাল হৈ এখন বাহনত অহা এহাল যুৱক যুৱতীয়ে সংঘটিত কৰে দুৰ্ঘটনা নিশা উৰণ সেতুৰ ওপৰত দুৰ্গা পূজা উপলক্ষে লাইট লগাই থকাৰ সময়তে এই দুৰ্ঘটনাটো সংঘটিত হয় সুৰাৰ ৰাগীত মাতাল যুৱক যুৱতীৰ মহিন্দ্ৰা এক্সুভি গাড়ীখনে মহতিয়াই নিয়ে এখন স্কুটীসহ লাইট লগোৱা কামত ব্যৱহৃত যোদ্ধা বাহনক দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত স্কুটি চালক আৰু বাহনখনত থকা যুৱক যুৱতীক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে কলিয়াবৰৰ হাতীমুৰা ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস বাঘৰ মুখামুখি হ'ল খৰি আনিবলৈ যোৱা এজন লোকৰ চাইকেলত খৰি আনি থাকোঁতে পথৰ কাষতে ৰৈ থকা বাঘেৰে মুখামুখি হয় লোকজনৰ পৰৱৰ্তী সময়ত স্থানীয় লোকে হৈচৈ কৰাত হাবিলৈ গুচি যায় বাঘটো কলিয়াবৰ সোণাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ খাদ্য সন্ধানত জনাঞ্চলত বিচৰণ বন্যহস্তী দেওবাৰে নিশা জনাঞ্চলত বন্যহস্তীৰ জাক দেখি হোৱা দোৱা লাগে ৰাইজৰ মাজত প্ৰতি নিশা বিনিদ্ৰ ৰজনী কটোৱা ৰাইজৰ তীব্ৰ ক্ষোভ বন বিভাগৰ বিৰুদ্ধে নুমলীগড়ত মৰঙী মৌজা দিন দুপৰতো বন্যহস্তীৰ উপদ্ৰৱ হাতীৰ উপদ্ৰৱত ঘৰৰ পৰা ওলাই যাব নোৱাৰা হৈছে আৱাসীসকল জাক জাক বন্যহস্তীৰ বিচৰণত ত্ৰস্তমান সাধাৰণ জনতা দিনৰ ভাগতে ঘৰ ভাঙি লণ্ডভণ্ড কৰিছে বন্যহস্তীৰ জাকে তিতাবৰৰ উজনি ননী গাঁৱত বন্যপ্ৰাণী সপ্তাহ পালন কৰিবলৈ গৈ বিপদত পৰিছে বন বিভাগ বন্যপ্ৰাণী সপ্তাহ উপলক্ষে বন্যহস্তীয়ে উপদ্ৰৱ চলোৱা অঞ্চলটোৰ স্থানীয় ৰাইজক টৰ্চ লাইট বিতৰণ কৰি দায়িত্ব সামৰিলে বন বিভাগে অনুষ্ঠানত একাংশ লোকে টৰ্চ লাইট নোপোৱাত বন বিষয়াক বেৰি ধৰি জবাবদিহি কৰে কলিয়াভোমোৰা সেতুৰ তলত ব্ৰহ্মপুত্ৰ খহনীয়াই ভয়ংকৰ ৰূপ ল'লে কলিয়াবৰৰ চুলুঙত চপৰা চপৰাই খহিছে নৈ পাৰ কলিয়াভোমোৰা দলঙৰ দক্ষিণ মূৰৰ গাইড বান্ধৰ সমীপত খহনীয়াই লৈছে ভয়ংকৰ ৰূপ নিতৌ চপৰা চপৰাই মহাবাহৰ বুকুত জাক হৈছে বিঘাই বিঘাই মাটি দক্ষিণ কামৰূপৰ গৰৈমাৰী বৰখাট গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড গাঁওখনৰ আছাৰুদ্দিন নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড ৰান্ধনি ঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ স্থানীয় লোকৰ অগ্নিকাণ্ডৰ গুৰুতৰভাৱে আহত হয় আছাৰুদ্দিন ৰাজ্য চৰকাৰে এতিয়া 25% শিশুক বেচৰকাৰী বিদ্যালয়ত চৰকাৰী খৰচত পঢ়োৱাৰ পৰিকল্পনা কৰিছে চৰকাৰৰ এই সিদ্ধান্ত পুনৰ বিবেচনা কৰাৰ আহ্বান অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামী ঢেকীয়াজুলিৰ খণ্ড প্ৰাথমিক শিক্ষক সন্মিলনীৰ 49 সংখ্যক বিশেষ অধিৱেশন এই অধিৱেশনত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামীয়ে অংশগ্ৰহণ কৰি ৰাজ্য চৰকাৰ আৰু শিক্ষা বিভাগৰ কেতবোৰ নীতিক সমালোচনা কৰে মাজুলীৰ ভকত চাপৰিত ব্ৰহ্মপুত্ৰৰ ব্যাপক খৰা খহনীয়া প্ৰতিদিনে বিঘাই বিঘাই কৃষিভূমি জাহ গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত আৰু নদীত পানী বঢ়াত মাজুলীৰ ভকত চাপৰিত খহনীয়াই ধাৰণ কৰিছে ব্যাপক ৰূপ এবাৰ গায়কৰ ৰূপত দেখিবলৈ পোৱা গ'ল মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মী জনপ্ৰিয় সংগীত শিল্পী জুবিন গাৰ্গৰ জনপ্ৰিয় গীত মায়াবিনী আৰু দীপেন বৰুৱাৰ এটি গীত গালে মৰিয়নীৰ বিধায়কগৰাকীয়ে জামুগুৰিহাটৰ ৰঙা চুকাত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন অসম চাহ জনজাতি ছাত্ৰ সন্থা নদুৱাৰ শাখাৰ সৌজন্যত আৰু ৰঙা চুকুৱা উপশাখা সমিতিৰ তথা ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন কৰা হয় বাক্সাৰ বৰবৰীত 40 সংখ্যক বাথৌ পূজাৰ ব্যাপক প্ৰস্তুতি 9 অক্টোবৰৰ পৰা 8 দিনীয়াকৈ অনুষ্ঠিত হ'ব বাথৌ পূজা বৰবৰী অঞ্চলৰ 37টা চুবুৰী দুমৈহতীয়া এই বাথৌ পূজাক লৈ চলিছে বৃহৎ প্ৰস্তুতি প্ৰায় 15 লাখ টকা বাজেট ধাৰ্য কৰা হৈছে এই পূজা
উত্তরাখণ্ডৰ ডেৰাডুনৰ মাল্টিপার্পাস ইনডোর ষ্টেডিয়ামত ৰাষ্ট্ৰীয় বেল্ট ৰেছলিং মাছ ৰেছলিং আৰু প্ৰেংকাৰ্চেন প্ৰতিযোগিতাৰ সামৰণি প্ৰতিযোগিতাখনত অসম বেল্ট ৰেছলিং মাছ ৰেছলিং আৰু প্ৰেংকাৰ্চেন পন্থাৰ 31 জনীয়া খেলুৱৈ দলে অংশগ্ৰহণ কৰি 18টা পদক অৰ্জন কৰে তাৰাজুলি চাহবাগিচাত অনুষ্ঠিত দ্বিতীয় বাৰ্ষিক ফুটবল প্ৰতিযোগিতা তাৰাজুলি চাহবাগিচাৰ যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত ফুটবল খেলখনৰ চূড়ান্ত খেলত তাৰাজুলি এফ চি দলে 3-0 গ'লত টংলা দলক পৰাস্ত কৰি বিজয়ী হয় আহোম ৰাজত্বকালত প্ৰতিষ্ঠিত শিৱসাগৰৰ দীঘমুখৰ ৰামখা পীঠত জাক জমকতাৰ পৰিৱৰ্তে হাতীক পৰম্পৰাৰে এইবাৰো দুৰ্গা পূজা উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে শক্তি সাধনাৰ পীঠ ৰামখা পীঠ দেৱালয়ত স্বৰ্গদেউ লক্ষীসিংহৰ কালৰে পৰা দুৰ্গোৎসৱ উদযাপিত হৈ আহিছে প্ৰত্যেক বছৰে উদযাপন কৰি অহা ৰামখা পীঠৰ দুৰ্গা পূজাত উজনি অসমৰ তিনিচুকীয়া লখিমপুৰ ডিব্ৰুগড় যোৰহাট দেৰগাঁও গোলাঘাট আদি বহু অঞ্চলৰ পৰা ভালে সংখ্যক লোকৰ সমাগম ঘটিছে শৰৎকালীন পূজাত এই পীঠখনৰ চাৰিওপাশৰ নৈসৰ্গিক পৰিৱেশে মন্ত্ৰমুগ্ধ কৰি তুলিছে দেশী বিদেশী পৰ্যটকক শাৰদীয় দুৰ্গোৎসৱক লৈ কলিয়াবৰতো উখল মাখল পৰিৱেশ দেৱীৰ প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত হৈছে দুই যুৱতী কলিয়াবৰৰ নাম কামাখ্যা গাঁৱৰ সবিতা পাল আৰু ৰুবি পালে দেৱীৰ প্ৰতিমাক শেষ পৰক দিয়াত ব্যস্ত হৈছে প্ৰয়াত পিতৃপদাংক অনুসৰণ কৰি বিগত প্ৰায় 40 বছৰে এই শিল্পৰ সৈতে জড়িত হৈ আছে পৰিয়ালটো কাছাৰ জিলাৰ উদাৰবন্দৰ দুৰ্গা পূজাক লৈ ব্যাপক উচা উদ্দীপনা উদ্বোধন হ'ল আটক ধুনীয়া আবুধাবিৰ হিন্দু মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ বন্তি প্ৰজ্বলনেৰে মণ্ডপ উদ্বোধন কৰে বিশিষ্ট অতিথি তথা শিলচৰ ৰামকৃষ্ণ মিছনৰ সম্পাদক গণধিশানন্দজী মহাৰাজে ৰাজস্থান আৰু দিল্লীৰ পৰা অনা ক্ৰিষ্টেল শিলেৰে নিৰ্মাণ কৰা হৈছে দুৰ্গাৰ মূৰ্তি পূজাৰ মণ্ডপ মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে পশ্চিমবংগৰ 55 জনীয়া দলে লগতে কাল্পনিক আকাৰৰ এখন দলঙৰ ওপৰে উঠি ৰাম মন্দিৰৰ আৰ্হি মন্দিৰ দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে ভক্তৰ কাৰণে দক্ষিণ কামৰূপৰ গৰৈমাৰীত হিন্দু মুছলমানৰ সম্প্ৰীতি নিদৰ্শন গৰৈমাৰী বাৰোৱাৰী দুৰ্গা পূজাত মুছলমানসকলে বিগত 70 বছৰ ধৰি সহায় সহযোগিতা আগবঢ়াই আহিছে ৰাজা মামণি ৰয়চম গোস্বামীৰ বাসভূমিক বৃহত্তৰ গৰৈমাৰীত প্ৰতি বছৰ ধৰি এইবাৰো মুছলমান লোকে অংশগ্ৰহণ কৰিছে সমাগত শাৰদীয় দুৰ্গোৎসৱ দুৰ্গা দেৱীৰ প্ৰতিমা শেষ পৰক দিয়াত ব্যস্ত মৃথিলপীসকল ৰহা হৰগৰি শিল্পালয় শিল্পে যাদৱ পাল আৰু তেওঁৰ পৰিয়াল এতিয়া ব্যস্ত দেৱী প্ৰতিমাত শেষ পৰক দিয়াত সৰু ডাঙৰ বিভিন্ন আকৃতিৰ প্ৰতিমা নিৰ্মাণ কৰিছে যাদৱ পালে শিৱসাগৰ বাৰোৱাৰী পূজা সমিতিয়ে এইবাৰ 91 সংখ্যক দুৰ্গা পূজা উদযাপন কৰিব অসমীয়া বোলছবি জগতৰ ইতিহাস তথা জয়যাত্ৰা তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে পূজা মণ্ডপসমূহত এইবাৰ সমগ্ৰ গোৱালপাৰা জিলাখনৰ ভিতৰত এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মধ্য দুধনৈৰ পূজা মণ্ডপ বিখ্যাত কেদাৰনাথ মন্দিৰৰ আৰ্হিত প্ৰায় হুবহু ৰূপত মূল মণ্ডপ তৈয়াৰ কৰা হৈছে মণ্ডপত থাকিব বৰফৰ পাহাৰ শিল নৈ নিজৰা ৰাজ্যৰ লগতে চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি দুৰ্গা পূজাত ভক্ত দৰ্শনাৰ্থীক আকৰ্ষণ কৰিবলৈ ব্যতিক্ৰমী ৰূপত মণ্ডপ নিৰ্মাণ কৰা হৈছে দুৰ্গা পূজা উপভোগ কৰিবলৈ কলকাতাত উপস্থিত হৈছে ৱেষ্ট ইণ্ডিজৰ কিংবদন্তি ক্ৰিকেটাৰ ব্ৰায়ান লাৰা বাংলাদেশৰ দুৰ্গা পূজাত নিৰাপত্তাৰ ক্ষেত্ৰত কোনো বিপদ নাই বুলি লেফটেনেণ্ট জেনেৰেল জাহাংগীৰ আলম চৌধুৰীয়ে প্ৰকাশ কৰিছে দেওবাৰে বিয়লি ঢাকাৰ ৰমনা কালী মান্দি পৰিদৰ্শন কৰি সাংবাদিকৰ আগতে এই কথা প্ৰকাশ কৰে বাংলাদেশত দুৰ্গা পূজা যাতে সুকলমে হয় তাৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে প্ৰতিটো পূজা কমিটিলৈ গৃহ পৰিক্ৰমা মন্ত্ৰালয়ৰ পৰা 8টা নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে এই সময়ত গৃহ পৰিক্ৰমা উপদেষ্টাগৰাকীয়ে উচতনিমূলক মন্তব্য কৰিবলৈ আহ্বান জনায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বদৰপ বন শিবিৰৰ কাষত আঘাতপ্ৰাপ্ত অৱস্থাত এটা বন্যহস্তী উদ্ধাৰ দেওবাৰে নিশা কাজিৰঙাৰ পৰা কাৰ্বি পাহাৰলৈ যোৱাৰ সময়ত হাতীটো আঘাতপ্ৰাপ্ত হোৱাৰ সন্দেহ আঘাতপ্ৰাপ্ত হাতীটোক উদ্ধাৰৰ চেষ্টা বন বিভাগৰ আহমেদাবাদৰ ভালচাদৰ ডুঙৰিত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দক হাৱৈত বাগৰিত এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল একেটা পৰিয়ালৰ 4জন কলো যোৰহাটৰ মহালক্ষ্মী মাতাজী ভ্ৰমণ কৰি উভতাৰ পথতে সংঘটিত হৈছে দুৰ্ঘটনাটো পানবজাৰ আৰক্ষী জেলাত দুৰ্ধৰ্ষ চিলনী চুৰি ইউনি চালি কিছুদিন পূৰ্বে ভঙাগড়ত মহিলাৰ ডিঙিৰ পৰা টানিছিল সোণৰ চেইন চি চি টিভিৰ ফুটেজৰ আঁত ধৰি পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইউনি চালি নগাঁও আৰক্ষী জেলত সংখ্যালঘু নেতা আবু বক্কৰ ছিদ্দিক সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি আছিল ছিদ্দিক ড্ৰাগছ চৰাবহৰ গোচৰত জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ছিদ্দিকক উজনিৰ মিয়া শ্ৰমিক যোৱাত বাধা দিয়াত মুখ্য ভূমিকা লৈছিলে ছিদ্দিকে নৱৰাত্ৰিক লৈ ৰাজকোটত এটা ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গ'ল তৰোৱাল লৈ নৃত্য কৰি ক্ষত্ৰিয় মহিলাসকলে উদযাপন কৰিলে নৱৰাত্ৰি প্ৰায় 150 গৰাকী মহিলাই হাতত তৰোৱাল লৈ কৰিলে নৃত্য ৰাজকোটত এই তৰোৱাল নৃত্য ক্ৰমাগত 16 বছৰৰ কাৰণে পাতি আহিছে বোকাঘাটৰ ৰাজপথত একাংশ লোকক ললিপপ যাচিলে আৰক্ষী প্ৰশাসনৰ লগতে সামাজিক সংগঠনে বাইক চলাওঁতে হেলমেট পৰিধান তথা পথ সুৰক্ষাৰ নীতি নিয়ম নমনাসকলক সজাগ কৰাৰ বাবে এই পদক্ষেপ বোকাঘাটৰ ফেচেংগড় হেৰিটেজ নামৰ সংগঠনটো বোকাঘাট পৌৰসভা কাৰ্যালয় সন্মুখত এক সজাগতা সভা অনুষ্ঠিত কৰি পথ সুৰক্ষাৰ দিশসমূহ ব্যাখ্যা কৰা হয় ফেচেংগড় হেৰিটেজ গোলাঘাট জিলা পৰিবহণ বিভাগ আৰক্ষী আৰু পৌৰসভাৰ উদ্যোগত এই কাৰ্যসূচীৰে পথ সুৰক্ষাৰ সজাগতা বৃদ্ধিৰ প্ৰচেষ্টা হাতত লোৱা হয় ধেমাজি জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী সোমবাৰে গোগামুখৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই যোগদান কাৰ্যসূচী অনুষ্ঠানত প্ৰায় 3 শতাধিক লোকে আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগদান কৰে গোগামুখত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা হাৰিয়ানা আৰু ঝাৰখণ্ডৰ যিকেইটা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে কেওটা সমষ্টিতে হাৰিব বিজেপিৰ প্ৰাৰ্থী বুলিও মন্তব্য কৰিলে ভূপেন বৰাই
কার্বি আংলং স্বায়ত্তশাসিত পরিষদের উপাধ্যক্ষ অজিত ডেমেতু বাংগালুরু চিকিৎসার রত অবস্থাত মৃত্যুক আঁকোৱালিলে উপাধ্যক্ষগৰাকীয়ে হাওড়াঘাট পৰিষদীয় সমষ্টিৰ এম এছ চি আছিল অজিত ডে অজিতৰ মৃত্যুত বোকাজান সমষ্টিৰ বিজেপিৰ বিধায়ক ডাক্তৰ নুমল মুমিনৰ শোক প্ৰকাশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ বনকৰ্মীৰ আকস্মিক মৃত্যু ৰেঞ্জ অফিচৰ সমীপৰ চৰকাৰী আৱাসৰ নিজৰ কোঠাত উদ্ধাৰ বনকৰ্মীজনৰ মৃতদেহ বনকৰ্মীজন ঢিঙৰ আঠগাঁৱৰ ইন্দ্ৰবৰা দুই এ এফ পি এফ বেটেলিয়নৰ কৰ্মী আছিল নিহত ইন্দ্ৰবৰা মহিলাক বহিৰাজ্যত কৰ্মসংস্থাপন দিয়াৰ নামত প্ৰবঞ্চনা মুম্বাইত কৰ্মসংস্থাপন দিয়াৰ নামত মহিলাক ওমানত বিক্ৰী কৰাৰ অভিযোগ মতিউৰ ৰহমান নামৰ এজন লোকৰ বিৰুদ্ধে উত্তৰ নগাঁৱৰ বহুকেইগৰাকী মহিলাৰ জীৱনক লৈ খেলা কৰাৰ অভিযোগ প্ৰবঞ্চক মতিউৰৰ বিৰুদ্ধে ওমানত প্ৰবঞ্চক মতিউৰে বিক্ৰী কৰা এগৰাকী মহিলাই এক ভিডিঅ' যোগে জনাইছে এই ভয়ংকৰ তথ্য মহিলাগৰাকীৰ পৰিয়ালৰ লোকে মতিউৰ ৰহমানৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে মতিউৰক আটক কৰি জেৰা অব্যাহত ৰাখিছে সোণাপুৰ কচুতলীৰ উচ্চস্থলী পুনৰ বসতি সংস্থাপনৰ চেষ্টা একাংশৰ প্ৰশাসনে মাইক যোগে ঘোষণা কৰাৰ পিছতো বৰ্তমানেও কচুতলীত উচ্ছেদিত লোকসকলে আশ্ৰয় লৈ আছে মাদ্ৰাছা আৰু মছজিদত সোমবাৰে পুনৰ কচুতলীত উপস্থিত হৈছে প্ৰশাসনৰ লোকসহ বৃহৎ আৰক্ষীৰ দল বৰপেটা জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত পেলেষ্টাইনৰ ওপৰত ইজৰাইলৰ আক্ৰমণৰ প্ৰতিবাদত চি পি আই এমৰ অৱস্থান ধৰ্মঘট সৰভোগ সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও অৱস্থান ধৰ্মঘটত অংশগ্ৰহণ কৰি তেখেতৰ বক্তব্য প্ৰদান কৰে বিধায়কগৰাকীয়ে শীঘ্ৰে যুদ্ধ বন্ধ কৰাৰ লগতে ভাৰত চৰকাৰক অস্ত্ৰ ৰপ্তানি বন্ধ কৰাৰ লগতে দ্বি ৰাষ্ট্ৰ সমাধানৰ পক্ষে কাম কৰিবলৈ দাবী জনায় ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি জিলাখনৰ ভিন্ন প্ৰান্তত দেৱী মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে খনিকৰসকল গোৱালপাৰা চহৰৰ নতুন বজাৰত সত্যপালৰ শিল্পালয়ত এইবাৰ 11টা দেৱী দুৰ্গাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে অৱশেষত গালৰি লোক নিৰ্মাণ বিভাগৰ নিউজ 18ৰ বাতৰি সম্প্ৰচাৰৰ পিছতে মধ্য অসমৰ কেন্দ্ৰস্থল কলিয়াবৰ তিনিআলিত বিধ্বস্ত ঘাইপথত কেইটামান শিলগুটি আৰু বালি পেলাই দায়িত্ব সামৰিলে লোক নিৰ্মাণ বিভাগে এন এছ আই ডি চি এলৰ এনে কাৰ্যক ধিক্কাৰ জনাইছে স্থানীয় লোকৰ লগতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই বিগত 8 বছৰে কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰা উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবেই পথছোৱা নতুনকৈ নিৰ্মাণ নকৰিলে এন এইচ আই ডি চি এলে 715 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে জীয়াতো ভুগিছে উজনি নামনি তথা উত্তৰ অসমলৈ যাত্ৰা কৰা যাত্ৰীয়ে নিউজ 18ৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে এন এইচ আই ডি চি এলে পথছোৱাত কেইটামান শিল আৰু বালি পেলাই দায়িত্ব সামৰে দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতে ৰঙিয়া নগৰৰ মাজমজিয়াত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত 3খণ্ড ব্যৱসায়িক প্ৰতিষ্ঠান কোনো দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ অভিযোগ ব্যৱসায়িক প্ৰতিষ্ঠানগৰাকীয়ে মাজুলীৰ ভকত চাপৰিত খহনীয়া অঞ্চল পৰিদৰ্শন কৰিলে জিলা আয়ুক্ত ৰাতুল চন্দ্ৰ পাঠকে ব্ৰহ্মপুত্ৰ বোৰ্ড মাজুলী ৰাজহ চক্ৰ আৰু বিভিন্ন বিভাগক লগত লৈ খহনীয়া অঞ্চল পৰিদৰ্শন কৰে আয়ুক্তগৰাকীয়ে নৱেম্বৰ মাহৰ পৰা সুৰক্ষাৰ কাম আৰম্ভ কৰাৰ আশ্বাস প্ৰদান কৰিলে আয়ুক্তগৰাকীয়ে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মৰাণত 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট মৰাণৰ 18টা জাতীয় জনগোষ্ঠীয় সংগঠনে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে একত্ৰিত হৈ ঐক্যবদ্ধ সংগ্ৰাম সমিতি মৰাণ গঠন কৰাৰ লগতে এলানি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অহা 19 অক্টোবৰত 5 শতাধিক লোকৰ সমাৱেশত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে চামগুৰিৰ ভেলৌগুৰিত বিজেপিৰ প্ৰেষ্ঠা প্ৰমুখ সন্মিলনত ভাগ ল'লে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা জ্যেষ্ঠ মন্ত্ৰী পীয়ুষ হাজৰিকা বিমল বৰা কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাৰ লগতে বিধায়ক জিতু গোস্বামীয়ে অনুষ্ঠানত উপস্থিত হৈ বিৰোধী ঐক্য মঞ্চৰ নাম সলনিক লৈ কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ জ্যোতিষীৰ কথামতে বিৰোধীয়ে নাম সলোৱা বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ চৌদিশীয়া শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ বজালী বিধানসভাৰ অন্তৰ্গত 9খন দুৰ্গা পূজা সমিতিলৈ 10,000 টকাৰ চেক বিতৰণ অনুষ্ঠান বজালী আয়ুক্তৰ কাৰ্যালয়ত আয়োজন কৰা উক্ত চেক বিতৰণ অনুষ্ঠানত উপস্থিত থাকে কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস কলিয়াবৰত চাহ বাগিচাৰ 5 নম্বৰ লাইনৰ বাঘৰ মুক্ত বিচৰণ বাঘে স্বীকাৰ কৰিলে ছাগলী আৰু পোহনীয়া গাহৰি ঘটনাস্থলীত আৰক্ষীসহ বন বিভাগৰ লোক উপস্থিত সমীপৰে চাহ বাগিচাতে অৱস্থান কৰি আছে ঢেকীয়াপতীয়া বাঘে মৰিয়নী সমষ্টিৰ ভূঞা হাতত প্ৰয়াত মাতৃ ৰূপম কুৰ্মীৰ স্মৃতিত নামঘৰ আধাৰশিলা স্থাপন কৰিলে পুত্ৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আদৰ্শ গ্ৰাম আঁচনিৰ অধীনত এভাগী নামঘৰ লাভ কৰি উৎফুল্লিত অঞ্চলটোৰ 1 শৰণ ভাগৱতী সমাজ প্ৰস্তাৱিত ৰাজহুৱা খেলপথাৰ প্ৰায় 50 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব এই নামঘৰ শাৰদীয় দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত তিনিচুকীয়াত দৈনিক বজাৰ গ্ৰাহকৰ ভিৰ নতুন ট্ৰেণ্ডৰ কাপোৰ জোতা বিচাৰি সকলোৱে ভিৰ কৰিছে অসম অৰুণাচল সীমান্তৰ লগতে অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ লোকে বজাৰত ভিৰ কৰিছে
গুগল পে একাউণ্ট খোলাৰ নামত ধন হৰলুকি বোকাখাটৰ ৰজাবাৰী প্ৰবঞ্চক প্ৰভাত তাঁতি নামৰ এজন যুৱকক ৰাইজে আটক কৰি আৰক্ষী গতাইগৈ গুগল পে একাউণ্ট ঠিক কৰাৰ চলেৰে ব্যৱসায়ীজনৰ একাউণ্টৰ পৰা নিজৰ একাউণ্টলৈ 6,000 টকা ট্ৰান্সফাৰ কৰিছিল যুৱকজন গুৱাহাটীৰ নাৰেঙ্গীৰ পৰা বিগত 12 দিনীয়া সন্ধানী হৈ আছে 21 বছৰীয়া ইজৰ আলী নামৰ যুৱকজন গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা ধুবুৰী অভিমুখে যোৱাৰ পথত নিখোজ হৈ পৰে ইজৰ আলী গুৱাহাটী মহানগৰীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে মানুহ সন্ধানী হোৱাৰ ঘটনা গুৱাহাটীৰ পৰা যোৱা 12 দিনীয়া সন্ধানী হৈ আছে আৰু এজন যুৱক ঘটনা সন্দৰ্ভত নিখোজ যুৱকজনৰ পৰিয়ালে এজাহাৰ ইতিমধ্যে দাখিল কৰিছে কোনো লোকে যুৱকজনৰ সন্ধান পালে 6000905483 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে ডুমডুমাৰ চামডাঙত চাঞ্চল্যকৰ ঘটনা চামডাং চাহ বাগিচাৰ প্ৰৱেশ পথত থকা জিৰণি চৰাত এটা অচিনাক্ত মৃতদেহ চেপ লৈ থকা অৱস্থাত উদ্ধাৰ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় চোৰাংবোৰৰ বিৰুদ্ধে যমুনামুখ আৰক্ষীৰ অভিযান নগাঁৱৰ উপহীৰ পৰা লুটু মাৰিলৈ লৈ যোৱা অৱস্থাত যমুনামুখত চলোৱা তালাচী অভিযানত 12টাকৈ চোৰাংবোৰসহ এখন বলেৰো বাহন জব্দ কৰিছে আৰক্ষীয়ে লগতে বাহনখনৰ চালক নজৰুল ইছলাম আৰু হেণ্ডিমেন জাহাংগীৰ আলমকো আটক কৰা হৈছে মধ্য অসমৰ ঐতিহাসিক পাচু ৰজাৰ শ্ৰেষ্ঠতম ৰাজ্য টুপাকুচি ৰজাৰ ৰাজ অভিষেক সম্পন্ন দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় এই ৰাজ অভিষেক টুপাকুচি ৰাজ্যৰ ৰাজ পৰিষদৰ সৰ্বসন্মত সিদ্ধান্ত মৰ্মে টুপাকুচিয়া ৰজাৰ বংশধৰ অজিত সিংহ ডেকাক ৰজাৰ স্বীকৃতি দিয়া হৈছে অজিত সিংহ ডেকাৰ পিতৃ টিকেন্দ্ৰজিত সিংহ আছিল ঐতিহাসিক টুপাকুচি ৰাজ্যৰ শেষৰজন ৰজা কেইবা শতাধিক লোকৰ উপস্থিতিত ৰাজ পৰিষদ বৰ্গই ৰাজ অভিষেক অনুষ্ঠিত কৰি অজিত সিংহ ডেকাক প্ৰতীকী ৰূপত ৰজাৰ মৰ্যাদা প্ৰদান কৰে ৰজাক পৰম্পৰাগত নীতি নিয়মেৰে নোৱাই ধুৱাই ৰাজ পোছাক পিন্ধাই হাতত তৰোৱাল তুলি দি পাচু ৰজাৰ অন্যতম শৰা ৰজা খাইগড় আৰু মিকি ৰজাৰ উপস্থিতিত এই ৰাজ অভিষেক সম্পন্ন কৰা হয় কৃষ্ণাই কৈলাস শাস্ত্ৰত ভয়ংকৰ খহনীয়া মেঘালয়ৰ ঢলপানীয়ে তাণ্ডৱ চলোৱাৰ পিছত এতিয়া খহনীয়াৰ কালৰূপ কৃষ্ণাইনৰ বুকু জা গল কৃষ্ণাই কৈলাস শাস্ত্ৰ সংযোগী গড়কাপ্তানী পথৰ 80% অংশ বিগত কেইবাদিনো ধৰি চলি থকা নেৰা নেপেৰা বৰষুণৰ ফলত কৃষ্ণাই নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰা গৰা খহনীয়া এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কৈলাস শাস্ত্ৰ অঞ্চলৰ 4খনকৈ গাঁৱত গৰা খহনীয়াৰ বিষয়টো কিছুদিন পূৰ্বে জিলা প্ৰশাসন তথা স্থানীয় বিধায়কক অৱগত কৰা হৈছিল যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ ৰাইজৰ খহনীয়াৰ ফলত কৃষ্ণাই কৈলাস শাস্ত্ৰ সংযোগী পথছোৱাৰে বন্ধ হৈ পৰিছে 4চকীয়া 3চকীয়া বাহনৰ চলাচল অতি সোনকালে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ নকৰিলে সম্পূৰ্ণ যোগাযোগ বন্ধ হৈ পৰিব 4খন গাঁৱৰ ৰাইজৰ দবকা আৰক্ষীৰ জালত এটা গভাই চোৰ দবকাৰ 1নং ৱাৰ্ডত ৰাইজে ধৰি গতাই দিলে দবকা আৰক্ষী চোৰটোৰ পৰা জব্দ সুগন্ধি অগৰু কাঠৰ লগতে বহু আপত্তিজনক নথি পত্ৰ যিটো চোৰটো কামপুৰ থানাৰ অন্তৰ্গত কুম্ভীৰডুবি গাঁৱৰ জমিৰ হৈছে মহানগৰীৰ লিচুবাগানৰ জলবৰ্ডৰ এজন নিৰাপত্তাৰক্ষীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে নিজ বাসগৃহত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে মনোজ বৰ্মনৰ মৃতদেহ নিজৰ কন্যা আৰু শাহুৱেকে সোমবাৰে পুৱাৰ ভাগত প্ৰত্যক্ষ কৰে বৰ্মনৰ মৃতদেহ পাৰিবাৰিক কণ্ডলৰ বাবে মনোজ বৰ্মনে আত্মহত্যা কৰাৰ সন্দেহ নিৰাপত্তাৰক্ষীজনৰ বাসগৃহত দিছপুৰ আৰক্ষী উপস্থিত হৈ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে বোকাজানৰ আৰক্ষী অভিযানত 117.52 গ্ৰাম হেৰইনসহ আটক 3 সৰবৰাহকাৰী মণিপুৰৰ পৰা অৰুণাচল অভিমুখী এখন মাৰুতি আল্ট' বাহনত উদ্ধাৰ কৰা হয় হেৰইনখিনি আটক অৰুণাচল প্ৰদেশৰ নংজিৰাং তাৰামৰিয়ান আৰু 3চুকীয়া জিলাৰ বিৰাজমালী ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ